নমস্কার মৰম ছাত্র ছাত্রী সকল, আজি তোমালোকক নবম শ্রেণীর প্রথম পাঠ আৰু পাঠ একত আছে তোমালোকর সংখ্যা প্রণালী আৰু সংখ্যা প্রণালী তোমালোকক আজি মই বিতংভাবে বুঝাবলৈ চেষ্টা করিম। এতিয়া যি সকলে সংখ্যা প্রণালী পাঠটো আগতেই ভালকৈ জানা সেই সকলে মোৰ ভিডিওটো বা মোৰ কথাবোৰ তোমালোকে পুনৰাবৃত্তি মানে ৰিভাইজ কৰিছোঁ বুলি ভাবি ভিডিঅ'টো চোৱা, আৰু যিসকলে সংখ্যা প্ৰণালীৰ বিষয়ে নাজানা সেইসকলে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চোৱা। আহা আমি আজি শিকো সংখ্যা প্ৰণালী, আৰু ইংৰাজীত হৈছে নাম্বাৰ ছিষ্টেম। এয়া চোৱা সংখ্যা প্ৰণালী, সংখ্যা প্ৰণালী। নাম্বাৰ ছিষ্টেম, সংখ্যা প্ৰণালী। তোমালোকে যদি কোনোবাই কিতাপ বা বহীবোৰ লোৱা নাই তেন্তে ভিডিঅ'টো পোষ্ট কৰি হ'লেও কিতাপ আৰু বহি লৈ লোৱা, আমি সংখ্যা প্ৰণালী বিষয়ে যাম। এতিয়া সংখ্যাৰ প্ৰকাৰ, সংখ্যাৰ প্ৰকাৰ বুলি কওঁতে তোমালোকে সৰুতেও বহুত শিকি আহিছা, যেনে যুগ্ম সংখ্যা, অযুগ্ম সংখ্যা, মৌলিক সংখ্যা, যৌগিক সংখ্যা, বিভিন্ন ধৰণৰ সংখ্যা শিকি আহিছা। এই পাঠটো সংখ্যা প্ৰণালী নৱম মান, মনত ৰাখিবা নৱম মান চেইন যিটো পঢ়ি আছা, কিছুমান বস্তু আমাক প্ৰয়োজন, অতি প্ৰয়োজন হ'ব আৰু কিছুমান বস্তু ইমান প্ৰয়োজন নহয়। আমি প্ৰয়োজন হোৱা বস্তুখিনিৰ কথা কৈছোঁ। সংখ্যাৰ প্ৰকাৰ, সংখ্যা প্ৰণালী পাঠটোত আমাক কি কি লাগিব? স্বাভাৱিক সংখ্যা, স্বাভাৱিক সংখ্যা, স্বাভাৱিক সংখ্যা। তাৰপিছত লাগিব পূৰ্ণ সংখ্যা, মনত ৰাখা এই সংখ্যাকেইটা তোমালোকে মনত ৰাখি ল'বা, পূৰ্ণ সংখ্যা। তাৰপাছত আহিলে তোমাৰ অখণ্ড সংখ্যা, অখণ্ড সংখ্যা। তাৰপিছত আহিব তোমাৰ বাস্তৱ সংখ্যা, বাস্তৱ সংখ্যাৰ আগত আমি পৰিমেয় সংখ্যা জানিব লাগিব, পৰিমেয় সংখ্যা। তাৰপাছত জানিব লাগিব অপৰিমেয়, অপৰিমেয়। তোমালোকে লিখি যাবা, তোমালোকে নিজৰ বহীখনত লিখি লিখি লোৱা, তেতিয়া মনত থাকিব অপৰিমেয় সংখ্যা। তাৰপাছত আহিলে তোমাৰ বাস্তৱ, বাস্তৱ সংখ্যা, সংখ্যা। এই সংখ্যাকেইটা জানিলে আমাৰ এই পাঠটোৰ কাৰণে যথেষ্ট। এতিয়া চোৱা স্বাভাৱিক সংখ্যা, স্বাভাৱিক সংখ্যা কোনবোৰ? যে আমি একৰ পৰা যে লিখোঁ, গণিব পৰা সংখ্যাবোৰক স্বাভাৱিক সংখ্যা বুলি কয়। গণিব পৰা যিবিলাক গণিব পাৰোঁ, এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ, ন, দহ, এনেকৈ গৈ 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 অসংখ্য গণিব পাৰোঁ, সেইখিনিক কয় স্বাভাৱিক সংখ্যা। আৰু স্বাভাৱিক সংখ্যাটোত তোমাৰ এনেৰে সূচায়, এনেৰে, এনেৰে সূচায়, ঠিক আছে? স্বাভাৱিক সংখ্যাটো এনেৰে সূচায়, স্বাভাৱিক সংখ্যাটো কিহেৰে সূচায়? এনেৰে সূচায়। পূৰ্ণ সংখ্যা, স্বাভাৱিক সংখ্যা গম পালোঁ যে গণিব পৰা সংখ্যাবোৰে হৈছে স্বাভাৱিক সংখ্যা, আৰু তাক কিহেৰে সূচায়? এনেৰে, এনেৰে সূচায়। মানে কি, ইয়াত এনেৰে সূচায় বুজাইছে হৈছে কি, স্বাভাৱিক সংখ্যাটোৰ ঠাইত আমি কি লিখিব পাওঁ? এন, এন বুলি ক'লে আমি গম পাওঁ স্বাভাৱিক সংখ্যা। এতিয়া পূৰ্ণ সংখ্যা, এতিয়া স্বাভাৱিক সংখ্যা নেচাৰেল নাম্বাৰ হৈ গ'ল, পূৰ্ণ সংখ্যা হোল নাম্বাৰ। এতিয়া পূৰ্ণ সংখ্যাটো চোৱা, এই যে স্বাভাৱিক সংখ্যাখিনি লিখিছা তাক যদি ওলোটাকৈ আহা, ছয়, পাঁচ, চাৰি, তিনি, দুই, এক, একৰ পিছত কি পাম? শূন্য এটা পাম, শূন্য। এই শূন্যটো, শূন্য, এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, এই গোটেইখিনিক কয় পূৰ্ণ সংখ্যা। ইয়াক ডব্লিউৰে সূচায়, ডব্লিউৰে, মনত ৰাখে। ইয়াত স্বাভাৱিক সংখ্যাত একৰ পৰা আৰম্ভ হৈছিল আৰু পূৰ্ণ সংখ্যাত শূন্যৰ পৰা, মানে এটা বেছি হৈ গৈছে, একেখিনি বস্তুৱে কিন্তু পূৰ্ণ সংখ্যাত শূন্যটো বেছিকৈ আছে। তাৰপিছত আহা অখণ্ড সংখ্যা,
তারপর পরিমেয় সংখ্যা অপরিমেয় সংখ্যা। এটা অখণ্ড সংখ্যা অহা আগতে আমি কি করিম, নিজৰ নিজৰ কিতাপখন চোৱা, এইকেইটা মুছি দিছোঁ, স্বাভাবিক সংখ্যা আৰু পূর্ণ সংখ্যাটো গম পালোঁ আমি। এতিয়া অখণ্ড সংখ্যা জনাৰ আগতে আমি কিতাপখনত চাই লোৱা, ইয়াতে ধুনীয়াকৈ আছে তোমাৰ এডাল আঁচ দিয়া হৈ আছে, এডাল আঁচ বুলিয়েই ভাবি লোৱা বৰ্তমান নজনালৈকে আঁচ। এই আঁচডালত এনেকৈ আঁচ এডাল আছে, এইটো শূন্য। তাৰপিছত তুমি সমান জোখত এইটুকুৰ পৰা এইটুকুলৈ যিমান দূৰ হ'ব, এইটুকুৰ পৰা এইটুকুলৈ সিমানেই হ'ব, এনেকৈ সমান সমানকৈ গৈ থাকা, অসীম যাব। এইফালেও তেনেকৈ সমান সমানকৈ এইটুকুৰ পৰা এইটুকুলৈ যিমান হৈছে, এইটুকুৰ পৰা এইটুকুলৈও সমান হ'ব, সমান সমানকৈ আহি থাকা। এতিয়া চোৱা শূন্যৰ পিছত কি আহে, এক, এইটো একে লিখিম, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ, ন, এইটো যিমানটো আছে এইফালেও তেনেকৈ লিখি লওঁ, এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, এনেকৈ লিখি ল'লোঁ, ঠিক আছে। এতিয়া চাবা শূন্যৰ এইডাল হৈছে, আমি প্ৰথমতে কি বুলি ক'লোঁ, এডাল আঁচ বুলি ক'লোঁ, এইডালক কোৱা হয় সংখ্যা ৰেখা, এইডালক কোৱা হয় সংখ্যা ৰেখা, আৰু ই আৰম্ভ হয় শূন্যৰ পৰা, শূন্যৰ সিফালেও একৰ পৰা আৰম্ভ হয়, শূন্যৰ এইফালেও একৰ পৰা আৰম্ভ হয়। আৰু তোমালোকে মনত ৰাখি ল'বা, এনেকৈ নিজকে কৰি ল'বা, শূন্যৰ সোঁফালে যিখিনি থাকে এইখিনিক কয় ধনাত্মক, ধনাত্মক মানে যোগ যোগ, আৰু এইখিনিক কয় ঋণাত্মক, ঋণাত্মক মানে বিয়োগ। এতিয়া বিয়োগ যিহেতু আছে, ইয়াত ধনাত্মক মানে যোগ আছে, প্লাছ, আমি ইয়াত প্লাছ চিন দিব পাৰোঁ, প্লাছ দিব পাৰোঁ, কিন্তু প্লাছটো নিদিলেও আমাৰ প্লাছ বুজায়, আমি গম পাম যে এইটো প্লাছ যোগ মানে যোগাত্মক হয়, ধনাত্মক হয়। এতিয়া এইফালে যিখিনি আছে আমি ইয়াত কিন্তু চিন দিব লাগিব, এইটো হৈছে ঋণাত্মক। আৰু এটা কথা ইয়াতে মনত ৰাখিবা, সংখ্যা ৰেখাডালত ইয়াত দেখিছানে স্বাভাৱিক সংখ্যা আছে, পূৰ্ণ সংখ্যা আছে, আৰু এতিয়া আমি আহিছিলোঁ কি, অখণ্ড সংখ্যা। এই অখণ্ড সংখ্যা কাক কয়, এই সংখ্যা ৰেখাত থকা সকলোবোৰ সংখ্যা, এইটোও অসীমলৈ গৈ আছে, সাত, আঠ, ন, দহ, এঘাৰ, বাৰ, তেৰ, এইটো আঠ, ন, দহকৈ একদম পূৰা অসীমলৈ গৈ আছে, এইফালেও অসীমলৈ গৈছে, এইফালেও অসীমলৈ গৈছে, মাজডাল দেখুৱাই দিছোঁ, এইফালে অসীমলৈ গৈছে, এইফালেও অসীমলৈ গৈছে, বা ইয়াত আমি এনেকৈ দি দিব পাৰোঁ, এইটোৱে গৈ থকা বুজাইছে। এতিয়া চোৱা এই সংখ্যা ৰেখাত থকা গোটেই সংখ্যাখিনিক অখণ্ড সংখ্যা বুলি কয়, অখণ্ড সংখ্যা বুলি কয়, আৰু অখণ্ড সংখ্যা কিহেৰে কৰে, এইটো চোৱা, আই দি পেলাই সূচায়, আইৰে সূচায়। তাৰপিছত অখণ্ড সংখ্যা গম পালোঁ, এতিয়া আমি আহিম পৰিমেয় সংখ্যা। মই এই সংখ্যা ৰেখাডাল তোমাক মুচি দিছোঁ, এতিয়া আহিছোঁ পৰিমেয় সংখ্যা। পৰিমেয় সংখ্যা কোনবিলাকক কয়, যিবিলাক সংখ্যাক, যিবোৰ সংখ্যাক, যিবোৰ সংখ্যাক পি বাই কিউ, হয়তো কিতাপখনত আছে চোৱা, যিবোৰৰ সংখ্যাৰ আছে আছে পৃষ্ঠা তিনি নম্বৰ, তিনি পৃষ্ঠাত আছে, উলিয়াই লোৱা, যিবোৰ সংখ্যাক পি বাই কিউ আৰ্হিত লিখিব পাৰি, লিখিব পাৰি, সেইবোৰক কি বুলি কয়, পৰিমেয় সংখ্যা, সেইবোৰক কয় পৰিমেয় সংখ্যা। এতিয়া চাবা পি বাই কিউ দিয়া হৈ আছে, ইয়াত আৰু এটা বস্তু দিয়া হৈছে, য'ত কিউ নট ইকুৱেল জিৰ', কাৰণ কিউটো যদি, এই কিউ মানটো যদি জিৰ' হৈ যায় এইটোৱে ইনফিনিটি বুজায়, মানে পি বাই কিউ এইটোত কি কৰিছে, নট ইকুৱেল টু জিৰ', কাৰণ ইয়াত যদি আমি কিউ ঠাইত জিৰ'টো পাতি দিওঁ ই ইনফিনিটি হৈ যায়, এইটো মনত ৰাখিবা। আৰু এতিয়া চোৱা অখণ্ড এই পৰিমেয় সংখ্যা কোনবোৰ, একটো পৰিমেয় সংখ্যা হ'ব পাৰেনে বাৰু, দুইটো হ'ব পাৰেনে, তিনিটো হ'ব পাৰেনে, সেইটো আমি চাই আছোঁ। তাৰ আগতে কি, পি বাই কিউ, পি বাই কিউ, পিটো সলনি দুই দিলোঁ, কিউটো সলনি ধৰা তিনি দিলোঁ, এইটো অখণ্ড, এইটো পৰিমেয় সংখ্যা হয়। কিন্তু এতিয়া এইকেইটা পৰিমেয় সংখ্যা হয়নে নহয়, তোমালোকৰ মনত প্ৰশ্ন উঠিব পাৰে, ইয়াত পৰিমেয় সংখ্যা হয়, কাৰণ আমি ইয়াক কিহেৰে হৰণ কৰিব পাৰোঁ, একেৰে, একেৰে যদি একক হৰণ কৰোঁ কি হৈ যাব, আকৌ একেই হৈ থাকিব,
এইটোৱে এইটোৱে কাটি গৈ আকৌ একে হৈ থাকিব। গতিকে আকৌ ইয়াতো তেনেকৈ দুই তলত, দুই তলত কি দিম সেইবুলি দুই তলত দুই নিদিবা, দুই দিলে সেইটো কাটি কাটি আকৌ একেই হ'ব। গতিকে আমাক কি লাগিব, দুই তলত এক, তিনি তলত এক, তেতিয়া একেই সংখ্যাই হৈ থাকিব। সেই একেৰে দুই ঘন কৰিলে আকৌ দুয়ে পাম, একে তিনি ঘন কৰিলে তিনি পাম, প্ৰতিটো সংখ্যাৰ তলতে এক এটা থাকে। গতিকে মনত ৰাখিবা এইবিলাক হৈছে পৰিমেয় সংখ্যা, যাক আমি পি বাই কিউ আকাৰত লিখিব পাৰোঁ। এতিয়া অপৰিমেয় সংখ্যা কৈছে, অপৰিমেয় সংখ্যা কোনবোৰ, যিবোৰ সংখ্যাক পি বাই কিউ আকাৰত লিখিব নোৱাৰা। যেনে চোৱা ৰুট টু, এইটো অপৰিমেয় সংখ্যা, ইয়াৰ মান উলিয়াব নোৱাৰি, সঠিক মান উলিয়াব নোৱাৰি, সেইটোহে। তাৰপিছত আহিছে ৰুট থ্ৰী, ইয়াৰো সঠিক মান উলিয়াব নোৱাৰি। তাৰপিছত আহিছে ৰুট ফ'ৰ, এই ৰুট ফ'ৰ যে লিখিলোঁ, ৰুট ফ'ৰটো চোৱা, ৰুট ফ'ৰটো তোমাৰ এইটো অপৰিমেয় সংখ্যাত লিখি আছোঁ মই, হয় নহয়, চাবা এইটো অপৰিমেয় সংখ্যা নহয়, ই আহিব পৰিমেয় সংখ্যাত। কিয় আহিব সেইটোও চাই লোৱা, ৰুট ফ'ৰ, ৰুট ফ'ৰটোক আমি ভাগ কৰিব পাৰোঁ, দুটা একে সংখ্যা ভাগ কৰিব পাৰোঁ, কি কৰিব পাৰোঁ, দুই পূৰণ দুই, আৰু এই যে দুই পূৰণ দুই হৈ আছে, দুই স্কুৱাৰ মানে টু স্কুৱাৰ, এইটো হৈ গ'ল, এইটোৱে এইটোৱে কাটিব পাৰি, স্কুৱাৰ আৰু ৰুটটো কাটিব পাৰি, তেতিয়া কি থাকিব, দুই। আলিমেলি এইটো কি হৈ গ'ল, এইটো হৈ গ'ল পৰিমেয় সংখ্যা। গতিকে ৰুট ফ'ৰটো অপৰিমেয় সংখ্যা নহয়, ৰুট ফ'ৰ, ৰুট ফ'ৰ অপৰিমেয় সংখ্যা নহয়, ঠিক আছে, ই ইয়াতহে যাব, গতিকে এইটো নিলিখোঁ। তে ঠিক সেইদৰে ৰুট ফাইভটো হ'ব, ৰুট ছিক্স হ'ব, ৰুট ছেভেন হ'ব, ৰুট এইট হ'ব, কিন্তু ৰুট নাইনটো নহয় আকৌ, এই ৰুট নাইন আছে ইয়াত, চাবা ৰুট নাইন আছে, ইয়াক কি কৰিম আমি, ৰুট তিনি পূৰণ তিনি, তিনিকেইটা আছে দুটা, তিনি তিনি গুণ ন, কিছুমানে কি কৰে, তিনি এইটো আছে নহয় এইটো ইয়াত তিনি পাতি দিয়ে, এইটো কিন্তু ভুল, এইটো নকৰিবা কোনো, এইটো কি হ'ব চাই লোৱা, এইটো হ'ব তোমাৰ তিনি যিহেতু দুটা আছে থ্ৰী স্কুৱাৰ, আৰু এইটো ৰুট হৈ গ'ল, আৰু এই দুইটোৱে এইটোৱে কাটা যাব, থাকিলে কি তিনি, গতিকে ই পৰিমেয় সংখ্যা হৈ গ'ল, গতিকে আমি ইয়াত ৰুট নাইনটো লিখিব নোৱাৰোঁ, ৰুট নাইনটো আহিব পৰিমেয় সংখ্যা। তোমালোকে তেনেকুৱা প্ৰশ্ন পাবা কিছুমান। এতিয়া চাবা ইয়াৰ পিছত আহিলে, মই এইখিনি মুচি দিছোঁ কাৰণ মুচি নিদিলে তোমালোকৰ কনফিউজন হ'ব, ৰুট টু হ'ল, ৰুট থ্ৰী, ৰুট ফাইভ, ৰুট ছিক্স, ৰুট ছেভেন, ৰুট এইট, এনেকৈ গৈ থাকিলে। আৰু এটা আছে পাই মান, তেওঁলোকে পাইছা নিশ্চয় পাই মানটো, ইয়াৰ সঠিক মান নাই, ইয়াৰ এটা অনুমান কৰা মান আছে, গতিকে ইও এটা অপৰিমেয় সংখ্যা। এতিয়া আমি যিকেইটা আমাৰ সংখ্যা প্ৰণালীত সংখ্যাৰ প্ৰকাৰবোৰ লাগে সেইটো গম পাইছোঁ, মই হয়তো কওঁতে অলপ স্পীডত গৈ আছোঁ, তোমালোকে ভিডিঅ'বোৰে আকৌ ৰিপিট কৰি চাবা। এতিয়া চাবা নেক্সট আহোঁ, আমি গম যি যি পাইছোঁ এইখিনি মনত ৰাখিব লাগিব, তোমাৰ সংখ্যাৰ প্ৰকাৰ গম পালা, স্বাভাৱিক সংখ্যা, পূৰ্ণ সংখ্যা, তাৰপাছত তোমাৰ অখণ্ড সংখ্যা, পৰিমেয় সংখ্যা, অপৰিমেয় সংখ্যা। এতিয়া আৰু এটা সংখ্যা পাম আমি, সেইটো হৈছে বাস্তৱ সংখ্যা, বাস্তৱ সংখ্যা, বাস্তৱ সংখ্যা। এই বাস্তৱ সংখ্যা কোনবিলাক, পৰিমেয়, পৰিমেয় প্লাছ অপৰিমেয়, অপৰিমেয়, পৰিমেয় আৰু অপৰিমেয় সকলো সংখ্যাবোৰেই হৈছে বাস্তৱ সংখ্যা, মানে গোটেই সংখ্যাখিনি হৈছে বাস্তৱ সংখ্যা, মনত ৰাখিবা। এতিয়া আহোঁ, ইয়াতে উদাহৰণটো কিছুমান দিছে, চোৱাচোন নিজৰ কিতাপত চোৱা, যুক্তি দৰ্শাই তলৰ উক্তিবিলাক সঁচা নে মিছা লিখা, প্ৰতিটো পূৰ্ণ সংখ্যাই এটা স্বাভাৱিক সংখ্যা লিখি লোৱা, প্ৰতিটো পূৰ্ণ সংখ্যাই এটা স্বাভাৱিক সংখ্যা। এতিয়া চোৱা, প্ৰতিটো পূৰ্ণ সংখ্যাই এটা স্বাভাৱিক সংখ্যা, মনত ৰাখিবা প্ৰতিটো পূৰ্ণ কৈছে, আমি পূৰ্ণ সংখ্যা কোনবিলাক পাইছিলোঁ, শূন্য, এক, দুই, তিনি, চাৰি, পাঁচ, দত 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 দত, এইটো পূৰ্ণ লিখি লোৱা, কিতাপখনত থকা উত্তৰটো গুণ নাচাবা, প্ৰথমতে ইয়াত চাই লোৱা,
পূর্ণ জিরো ওয়ান টু থ্রি ফোর ফাইভ তারপর প্রতিটা পূর্ণ সংখ্যা একটা স্বাভাবিক সংখ্যা। এটা আমি কি লিখিম? স্বাভাবিক সংখ্যা। স্বাভাবিক সংখ্যা কোথা আরম্ভ হয়? এক, দুই, তিন, চারি, পাঁচ। এটা চ প্রতিটা পূর্ণ সংখ্যায়। এটা শূন্যটো, শূন্যটো স্বাভাবিক সংখ্যা হয় জানো? দেখা দেখি আমি নহয় বলে গম পালো, শূন্যটোৱে স্বাভাবিক সংখ্যা নহয়, এই পিছৰকেইটা হয়। কিন্তু আমাক কৈছে প্ৰতিটো পূৰ্ণ সংখ্যাই, গতিকে শূন্যটো স্বাভাৱিক সংখ্যা নহয়। সেয়েহে আমি এতিয়া কি গম পালোঁ? এই উক্তিটো ভুল। গতিকে আমি লিখিব লাগিব কি? প্ৰতিটো পূৰ্ণ সংখ্যাই এটা স্বাভাৱিক সংখ্যা নহয়, কাৰণ শূন্যটো এটা পূৰ্ণ সংখ্যাহে, সি স্বাভাৱিক সংখ্যা নহয়। তুমি নিজৰ মতে লিখিলা, কিতাপত থকা মতে লিখিব লাগিব, কাৰণ কিতাপখন নপঢ়াকৈ তুমি কেতিয়াও উত্তৰ শিকিব নোৱাৰা। কিন্তু নিজৰ ফালৰ পৰা লিখাটো বেছি ভাল। তাৰপিছত চোৱা, প্ৰতিটো অখণ্ড সংখ্যাই এটা পৰিমেয় সংখ্যা, মনত ৰাখিবা। প্ৰতিটো অখণ্ড সংখ্যাই এটা প্ৰতিটো অখণ্ড সংখ্যাই এটা পূৰ্ণ সংখ্যা। প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা। মোৰ আখৰবিলাক অলপ বেকা বেকি পাইছে, তোমালোকে কিতাপত চাই লোৱা, কিতাপত গম পাবা। প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা, প্ৰথমতে লিখি লোৱা, মনত আনি ল'ব পাৰা বা লিখি ল'ব পাৰা। অখণ্ড সংখ্যা লিখি লোৱা, অখণ্ড সংখ্যা। তাৰপিছত কি লিখিবা? পূৰ্ণ সংখ্যা। অখণ্ড সংখ্যা কোনবিলাক? এই ইয়াত থকাখিনি, হয়নে? শূন্য, এক, দুই, তিনি, মাইনাছ ওৱান, মাইনাছ টু, মাইনাছ থ্ৰী, মাইনাছ ফোৰ, এনেকৈ লিখা আছে। পূৰ্ণ সংখ্যা কোনবিলাক? শূন্য, এক, দুই, তিনি, চাৰি, পাঁচ, পূৰ্ণ সংখ্যাত এইবিলাক নাই। প্ৰতিটো অখণ্ড সংখ্যাই কৈছে, প্ৰতিটো অখণ্ড সংখ্যাই এটা পূৰ্ণ সংখ্যা। এতিয়া মই এইটোকে ধৰি লৈছোঁ, মাইনাছ ফোৰ। ইয়াত জানো মাইনাছ ফোৰটো আছে পূৰ্ণ সংখ্যাত? নাই। পূৰ্ণ সংখ্যাত কি নাই? মাইনাছ ফোৰটো নাই। আলি মেলি এইটো কি গম পালোঁ? এইটো এটা ভুল। গতিকে আমি লিখিব লাগিব, প্ৰতিটো অখণ্ড সংখ্যাই এটা পূৰ্ণ, প্ৰতিটো অখণ্ড সংখ্যাই এটা পূৰ্ণ সংখ্যা নহয়। কিয় নহয়? কাৰণ ঋণাত্মক অখণ্ড সংখ্যাবিলাক পূৰ্ণ সংখ্যাত নপৰে। ঠিক আছে, ইয়াতে এটা মোৰ ভুল হ'ল। মই তোমালোকৰ তাত কিতাপত আছিল প্ৰতিটো অখণ্ড সংখ্যা এটা পৰিমেয় সংখ্যা, প্ৰতিটো অখণ্ড সংখ্যা এটা পৰিমেয় সংখ্যা, কিন্তু মই কৈ দিলোঁ কি? প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা। ঠিক আছে, এইটো তোমালোকে কিতাপত যিহেতু নাই ভাবি লোৱা, কিন্তু এইটো শুদ্ধ হৈছে আকৌ দেই, মনত ৰাখিবা এইটো শুদ্ধ। মাত্ৰ ইয়াত পূৰ্ণ সংখ্যা ঠাইত পৰিমেয় সংখ্যা আহিলে বেলেগ হ'ব। মই পৰিমেয় সংখ্যাটো তোমালোকক কৈ দিছোঁ। আমাৰ ছেকেণ্ডটো যিটো মই কিতাপত আছে বুলি ভাবিলোঁ, কিতাপত নাই। এতিয়া কি লিখিম? প্ৰতিটো পূৰ্ণ সংখ্যা এটা স্বাভাৱিক সংখ্যাটো গ'ল প্ৰথমটো। দ্বিতীয়টো আছে প্ৰতিটো অখণ্ড সংখ্যাই, অখণ্ড সংখ্যাই এটা পৰিমেয় সংখ্যা, প্ৰতিটো অখণ্ড সংখ্যাই এটা পৰিমেয় সংখ্যা। এতিয়া চোৱা, প্ৰতিটো অখণ্ড সংখ্যা এটা পৰিমেয় সংখ্যা, দুই নম্বৰটো দেই, কাৰণ মই ইয়াৰ আগত যিটো দেখুৱালোঁ সেইটোত মই অখণ্ড সংখ্যা হ'ল লিখিলোঁ, কিন্তু সেইটো পৰিমেয় ঠাইত পূৰ্ণ কৰিলোঁ, গতিকে তাত সেইটো বেলেগ, সেইটো অসত্য হ'ল। কাৰণ কিতাপত তোমালোকে সত্য পাবা, গতিকে তোমালোকৰ মনত ধাৰণা হ'ব যে ছাৰে এইটো ভুলকৈ কৈ দিলে, নহয় তাত পূৰ্ণ সংখ্যা মই লিখিছিলোঁ লিখোঁতে, গতিকে সেইটো ক্ষেত্ৰত শুদ্ধ, সেইটো মানে মিছা। আৰু এইটো ক্ষেত্ৰত সত্য কিয় হ'ব? ইয়াত পৰিমেয় সংখ্যা আছে, চাবা কি হয় সত্য হ'ব। এতিয়া অখণ্ড সংখ্যা আমি কোনবিলাক? অখণ্ড আমি লিখি ল'ম, তোমালোকে বহীখনত লিখিব লাগে, তোমালোকে নিজে বুজিবৰ কাৰণে লিখি ল'বা। অখণ্ড পৰীক্ষা হলত এইটো লিখিব নালাগে, শূন্য, এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, মাইনাছ ওৱান, মাইনাছ টু, মাইনাছ থ্ৰী, মাইনাছ ফ'ৰ, এইটো অখণ্ড লিখি ল'লোঁ। পৰিমেয় সংখ্যা মানে কি মনলৈ আনিলোঁ? পৰিমেয় সংখ্যা মানে হৈছে পি বাই কিউ, পি বাই কিউ আৰ্হিত থকা সংখ্যাবিলাক হৈছে পৰিমেয় সংখ্যা। এতিয়া কৈছে প্ৰতিটো অখণ্ড সংখ্যা এটা পৰিমেয় সংখ্যা হয়নে? আমি ইয়াত চাওঁ কি কি আছে, এক আছে, দুই আছে, তিনি আছে, চাৰি আছে, এনেকৈ বহুত আছে, এইটোতো শূন্য নাই। এতিয়া আমি চাব পাৰোঁ, একৰ তলত এক দিলে কি হ'ব? ওৱান বাই ওৱান, মানে পি বাই কিউ, পি টো হৈ গ'ল ওৱান, কিউ টো হৈ গ'ল ওৱান, লিখিব পাৰোঁ আমি ইয়াক। দুই তলতো এক দিব পাৰোঁ, তিনি তলতো এক দিব পাৰোঁ, চাৰি তলতো এক দিব পাৰোঁ, পাঁচ তলতো এক, ছয় তলতো এক,
শূন্য তলতো এক, এইটো তলতো এক, সবৰ তলতে যদি একো দিওঁ এক দি পেলাই হৰণ কৰোঁ তেন্তে আমাৰ সেই একেটা সংখ্যাই থাকে, মানে পি বাই কিউ আকাৰক আমি লিখিব পাৰোঁ। গতিকে কি হ'ব, প্ৰতিটো অখণ্ড সংখ্যাই এটা পৰিমেয় সংখ্যা হয়, কাৰণ প্ৰতিটো অখণ্ড সংখ্যাক আমি পি বাই কিউ আকাৰত লিখিব পাৰোঁ, এই আকাৰটোত লিখিব পাৰোঁ। ঠিক আছে, এতিয়া এইটো হৈ গ'ল। প্ৰথমটো কি পালোঁ আমি, প্ৰথমটো পাইছিলোঁ মিছা বা অসত্য, মিছা বা অসত্য হ'ল। তাৰপিছত দ্বিতীয়টো কি পালোঁ, সঁচা বা সত্য। কিন্তু মই ইয়াৰ মাজতে এটা সুমুৱাই দিছিলোঁ, সেইটোও আকৌ শুদ্ধ দেই, সেইটো এনচাৰটো আছিল মিছা। ঠিক আছে, আৰু এই দুটা হৈছে মই কিতাপৰ মতে যিটো চিয়েলি গৈছোঁ সেইকেইটা। এতিয়া নেক্সট লাষ্টতো চোৱা, প্ৰতিটো পৰিমেয় সংখ্যাই এটা অখণ্ড সংখ্যা। ইয়াত কি কৈছে, প্ৰতিটো অখণ্ড, প্ৰতিটো পৰিমেয় সংখ্যাই, আকৌ লিখি ল'ম, এইখিনি মুচি ল'ম, হা অঁ এইকেইটা থাকক, এইখিনি মুচি ল'ম, চাবা। প্ৰতিটো অখণ্ড সংখ্যাই এটা পৰিমেয় সংখ্যা। এতিয়া অখণ্ডটো আমি মুচিম, অখণ্ড ঠাইত কি লিখিম, পৰিমেয়, উল্টা হৈ গ'ল মানে পৰিমেয়, আৰু এইটো কি লিখিম, অখণ্ড। এতিয়া চোৱা, এইটো অখণ্ড সংখ্যা আৰু এইটো পৰিমেয় সংখ্যা, আমি গম পাই আছোঁ যে যিহেতু এতিয়া ইয়াৰ পৰা যাব, এইটো প্ৰথম যাব, এইটো ফাৰ্ষ্ট, আৰু এইটো ছেকেণ্ড ষ্টেপ আহিব, এইটো ফাৰ্ষ্ট ষ্টেপ, এইটো ভাল চাব লাগিব, তাৰপিছতহে ছেকেণ্ডটো চাম, কাৰণ পৰিমেয় সংখ্যা সুধিছে। পৰিমেয় সংখ্যা আমি পি বাই কিউ আকাৰত লিখোঁ, পি বাই কিউ আকাৰত কি লিখোঁ, একটো পি বাই কিউ আকাৰত হয় হয়নে, টু বাই থ্ৰী লিখিলোঁ, ফ'ৰ বাই ফাইভ লিখিলোঁ, এইবিলাক লিখিলোঁ। কিন্তু এতিয়া চাবা, পৰিমেয় সংখ্যাত কি লিখিলোঁ, টু বাই থ্ৰী, ভালকৈ লিখি দিছোঁ মই, টু বাই থ্ৰী। এতিয়া চোৱা, এই তিনি ভাগৰ দুইটো যে লিখিছোঁ, এই তিনি ভাগৰ দুইটো অখণ্ড সংখ্যাত আছে নেকি, চোৱাচোন, একে সহজভাৱে কৈছোঁ, আৰু বহলাই দিব বিচৰা নাই, তিনি ভাগৰ দুই নাথাকে, কাৰণ ইয়াত কি থাকে, এক দুই তিনি চাৰি পাঁচ ছয় সাত এনেকৈ আছে। ঠিক আছে, ইয়াত যিহেতু অখণ্ড সংখ্যা পৰিমেয়, এই পৰিমেয় সংখ্যাটো ইয়াত নাই। ঠিক আছে, গতিকে এইটো কি হৈ যাব, উক্তিটো মিছা, উক্তিটো মিছা, কাৰণ প্ৰতিটো পৰিমেয় সংখ্যাই অখণ্ড সংখ্যাত জড়িত নাথাকে। উদাহৰণ হ'ল তিনি ভাগৰ দুই। ঠিক আছে, এতিয়া আমি এইটো সামৰি দিছোঁ, কিতাপখন চোৱা, যুক্তি দৰ্শাই তলৰ উক্তিবিলাক সঁচা নে মিছা আমি এইটো গম পালোঁ। এতিয়া তাৰপিছত উদাহৰণ দুইটোলৈ আহোঁ, এইটো মুচি দিছোঁ, ইয়াৰ পিছত আহিছোঁ উদাহৰণ দুই, এক আৰু দুই মাজত থকা পাঁচটা পৰিমেয় সংখ্যা। এতিয়া আমি অংকলৈ আহিম, মানে যিবিলাক তাৰ প্ৰশ্ন আছে সেইখিনিলৈ যাম, প্ৰথমকেইটা যুক্তিলৈ গম পালোঁ। উদাহৰণ একটো চোৱা, উদাহৰণ দুইটো, চৰি, উদাহৰণ দুই কি বুলি দিছে, এক আৰু দুইৰ মাজত থকা পাঁচটা পৰিমেয় সংখ্যা লিখা। এইটো তোমালোকে প্ৰশ্নটো পাই ল'লা, পৰিমেয় সংখ্যা উলিওৱা। এতিয়া এই এনেকুৱা প্ৰশ্ন তোমাৰ পৰীক্ষাত আহিবই। এতিয়া পৰীক্ষাত এনেকুৱা প্ৰশ্ন আহোঁতে আমি কি কৰিম, ইয়াৰ পদ্ধতি কেইবাটাও আছে, মই তোমালোকক মোৰ মতে সহজ পদ্ধতি, আৰু হয়তো তোমালোকৰ মতে কাৰোবাৰ কাৰণে ভাল সহজ পদ্ধতি হ'ব পাৰে, কাৰোবাৰ কাৰণে ইটো পদ্ধতি সহজ হ'ব পাৰে। গতিকে চাবা, যিটো পদ্ধতি সহজ হয় সেইটো কৰিবা। মই আজি তোমালোকক মোৰ পদ্ধতি, প্ৰথম পদ্ধতিটো দেখুৱাই লৈছোঁ। আমাক উলিয়াব দিছে কি, চোৱাচোন, পৰিমেয় শব্দবিলাক চাই ল'বা, পৰিমেয় সংখ্যা, পৰিমেয় সংখ্যা মানে কি, পি বাই কিউ আকাৰ। ঠিক আছে, এতিয়া এক আৰু দুই মাজত থকা পাঁচটা পৰিমেয় সংখ্যা, আমি উত্তৰটো লিখিম, চাবা উত্তৰ, এইটো একচুৱেলি সমাধান লিখিবা, উত্তৰ হৈছে সৰু যিবিলাক একে শেষত ওলায় সেইটো হৈছে উত্তৰ, আমি লিখিব লাগে সমাধান। এতিয়া সমাধানটো লিখিম, এক আৰু দুইৰ মাজত থকা পাঁচটা পৰিমেয় সংখ্যা। এইটো কৰিবলৈ যাওঁতে সমাধানত লিখিবা, এক লিখি ল'বা, একটো সমানকৈ লিখি ল'বা, যিটো দিয়ে, ইয়াত একত এক দিছে মই এক লিখিছোঁ, ইয়াত পাঁচ দিলে পাঁচ লিখিম, দুই দিলে দুই লিখিম, দহ দিলে দহ লিখিম, এক সমান দিলোঁ। কেইটা উলিয়াব দিছে পৰিমেয় সংখ্যা সেইটো চাবা, ইয়াত কেইটা দিছে, পাঁচটা,
আর ইয়াত যদি ছটা দিয়ে ছটা ইয়াত যে পাঁচটা দিছে ইয়ার আমি একটা যোগ করম একটা যোগ করলে কি হব সমান ছয় যেহেতু পাঁচটা উলিয়াব দিছে এক যোগ করেছে ছয় আর যদি ইয়াত সাতটা দিয়ে তো এক যোগ করলে আটটা সেটা মনে রাখবা এটা আমার পাঁচটা দিছে ছয় আমার একটু এটু পাই গেল আমি আঁচাডাল দিম ছয় ঠিক আছে এই ছয়টু পালো আর এই এক এক ছয় গুণ ছয় এই একটু লগত পূরণ ছয়টু কাটি হে করে দিয়া তেতিয়া ছয় পাবা আকো যদি এটু কটাকটি করো এটুয়ে এটুয়ে কাটো তেন্তে আকো এটুই পাম ঠিক আছে সেটো কারণে এক সমান ছয় বাই ছয় আছে এটা চাবা এক সমান পাতিল তারপর লিখিম আকো দুই এফালে দুই লিখিম দুইটো লিখিছো এইটো প্রথমতে এইটো একটু উলিয়াই ললো তারপর দুইটো লিখিম হল দুই সমান দিল এটা ইয়াতো সেকে ছটা পাইছো আমি ছয় লিখিম ছয় দুই ছয় লিখিলো এটা এইটোর লগত এইটো পূরণ করেছিল ইয়াত একর লগত ছয় পূরণ করে ছয় পালো ইয়াত দুই লগত ছয় পূরণ করলে দুই পূরণ ছয় কিমান পাম দুই ছগুণ ইয়াত লিখিম বারো আকো যদি ইয়াকো যদি আমি কটাকটি আকো করো ছয় দুগুণ বারো দুই পাম দুই সমান দুই মানে একটাই হয়ে আছে এটা এইটো লিখি ললো এটা আমি কি লিখিম এতেকে এক আর দুই মাজত থকা পাঁচটা পরিমেয় সংখ্যা হল এক আর দুই মাজত পরিমেয় সংখ্যা মানে কি পি বাই কিউ আকার গতি আমার এই ভগ্নাংশত লাগে এটা কি আছে ছয় আর ছয় আছে তলর দুটা একে থাকবে লাগবে সাবা আক এটা ছয় ছয় ভাগর ছয় আছে আমি কি লিখিম ছয় ভাগর সাত সেভেন বাই সিক্স তারপর এইট বাই সিক্স তারপর নাইন বাই সিক্স তারপর টেন বাই সিক্স তারপর ইলেভেন বাই সিক্স হয়েছে এইটো ছয় ভাগর সাত ছয় ভাগর আট ছয় ভাগর ন ছয় ভাগর দশ ছয় ভাগর এগারো কেটা উলিয়াব দিছিল পাঁচটা আমি উলিয়াই দিল এইটো হয়ে গেল অ্যান্সার শুদ্ধ ঠিক আছে এটা পিছত চা আক এবার অনুশীলনী ওয়ান পয়েন্ট ওয়ান মই এটু মুছি দিছো ঠিক আছে মুছি দিয়ার আগতে উদাহরণটা মুছি দিও না মুছিয়ে দিও অনুশীলনী ওয়ান চা অনুশীলনী ওয়ান পয়েন্ট ওয়ান অনুশীলনী ওয়ান পয়েন্ট ওয়ান এটা আমি অনুশীলনী ওয়ান পয়েন্ট ওয়ান করি ওয়ান পয়েন্ট ওয়ান করার আগে তোমালক একটা রিকুয়েস্ট যদি মো বুঝাখিনি বুঝি পাইছা তেন্তে চ্যানেলট লাইক শেয়ার সাবস্ক্রাইবার করবলে নাপাহরিবা ঠিক আছে এটা এটা চা শূন্যটো পরিমেয় সংখ্যা হয়নে একটু চা শূন্যটো পরিমেয় সংখ্যা হয়নে ইয়াক পি বাই কিউ আর্হিত লিখিব পারিনে এটা চা শূন্যটো শূন্যটো পি বাই কিউ আকারত লিখিব পারিনে সুধিছে পি বাই কিউ মানে কি সরি অপরিমেয় হয় পি বাই কিউ আকারত লিখিব পারিনে আমি শূন্যটো ধরে ললো এইটো উপরটো ধরব লাগিব পি বাই কিউ আকার শূন্যক আমি কি করব পারো শূন্য বা এক এনেকে লিখিব পারনে সুধিছে আমি লিখিব পারো শূন্যক আমি শূন্য বা এক যদি লিখো তেন্তে আকো সি শূন্য হয়ে থাকিব কিন্তু এক ওয়ান বাই শূন্য আকো লিখিব নোৱাৰি ই নট ইকুয়াল টু জিরো ই হয়ে যায় ইনফিনিটি মনে রাখবা যিকোনো সংখ্যা শূন্য দিয়ে হন করলে সি ইনফিনিটি হয় গতি এই কি আছে শূন্যটুক পি বাই কিউ আকার লিখিব পারিনে লিখিব পারি এইটো হয়ে গেল এক নম্বর প্রশ্নটো উত্তর তারপর চা দুই নম্বর দিছে তিনি আর চারির মাজত দুই আর চারির মাজত থকা ছটা পরিমেয় সংখ্যার নাম লিখা তিনি আর চারির মাজত থকা ছটা পরিমেয় সংখ্যার নাম লিখা মই ইয়ার আগত তোমালোকক কৈছো চাই লবা প্রথমতে ইয়াত কৈছে তিনি এর চারি আর এটা আছে এইটো এইকেইটা বস্তু চাবা আর লাস্ট কি উলিয়াব দিছে সেইটো চাবা
প্ৰশ্নটো ভালকৈ পঢ়িব পাৰিলে উত্তৰ ভালকৈ কৰিব পাৰিবা। এতিয়া আমি কি কৰিম, সমাধান। আমাৰ প্ৰথম কাম হ'ব এই তিনিটো লিখিলোঁ, সমান চিন। কেইটা উলিয়াব দিছে? ছটা। আমাক কি লাগিব? ইয়াৰ লগত একেটা যোগ কৰিলে আমি কি পাম? সাত। তোমালোকে আকৌ পৰীক্ষা হ'লে সেইটো কাম নকৰিবা, লিখি নিদিবা, এইটো এইখিনিৰ পৰাহে লিখিবা। কেইটা? সাত। তিনি, ইয়াত কি লিখিম? সাত। তাৰপিছত কি লিখিম? চাৰি, কি লিখিম? সাত। তিনি সাত গুণ একৈছ, চাৰি সাত গুণ আঠাইছ। ঠিক আছে, এইটো আকৌ এইটো কাটি দিলে ইয়ে আকৌ এইটোৱে হৈ যাব। এইটোক আঠাইছক সাতে কাটি দিলে আকৌ চাৰিয়ে পাম। এইটোকে বুজি পালা? এতিয়া কেইটা উলিয়াব দিছে? ছটা পৰিসংখ্যা। এটাকে কি লিখিবা? তিনি আৰু চাৰিৰ মাজত থকা ছটা পৰিমেয় সংখ্যা হ'ল। কি লিখিবা? তিনি আৰু চাৰিৰ মাজত থকা ছটা পৰিমেয় সংখ্যা হ'ল। আমি কি লিখিম? এটা হৈছে, যিহেতু আমি এইটো নিলিখিম, তিনি আৰু চাৰিৰ মাজত কৈছে, আমি যদি এইটো লিখি দিওঁ তেন্তে অলৰেডি এইটো তিনি বুজাব, কিন্তু আমাক মাজৰ কেইটা উলিয়াব দিছে, গতিকে একৈছৰ পিছত কি আছে? বাইছ, সাত, তাৰপিছত তেইছ, সাত, চৌব্বিছ, সাত, পঁচিছ, সাত, ছাব্বিছ, সাত, সাতাইছ, সাত। চ' আঠাইছটো লিখিব নোৱাৰোঁ। এতিয়া এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, ছটা পৰিমেয় সংখ্যা হৈ গ'ল। এইটো হৈছে, তোমালোকে হয়তো কাৰোবাৰ কাৰণে টান পাব পাৰা কোনোবাই, মই যিমানখিনি পাৰোঁ চেষ্টা কৰিছোঁ সৰু মানে সহজ ভাষাত শিকাবলৈ, সহজ পদ্ধতিত শিকাবলৈ। তাৰপিছত আহা, এইটো হৈ গ'ল, এইটো বুজি পাইছা নিশ্চয়। আৰু এতিয়া আমি নেক্সট আহোঁ, ইয়াৰ পিছৰ প্ৰশ্ন আছে, এইটো মুচি লোৱা পিছৰ প্ৰশ্নটোৰ কাৰণে, যিকেইটা এইকেইটা সলনি হৈছে অকল, বেলেগ একো সলনি হোৱা নাই। থ্ৰী বাই ফাইভ পাঁচ ভাগৰ তিনি, ফ'ৰ বাই ফাইভ পাঁচ ভাগৰ চাৰি দিছে, মাজত থকা পাঁচটা, এইবাৰ দিছে পাঁচটা। এতিয়া পাজল লাগি গ'ল তোমালোকৰ, ছাৰ ইয়াৰ আগত আছিল তিনি, ইয়াৰ আগত আছিল চাৰি, কিন্তু এতিয়া দিলে এইটো ভগ্নাংশ, এইটো কেনেকৈ কৰিম? কাৰণ সেইটো বাৰু পূৰণ কৰি লৈ লৈছিলোঁ, ইয়াত তিনিটো দিছিল, ইয়াৰ তলত পাঁচৰ ঠাইত ছয় কৰি পেলাই দিলোঁ। এতিয়া এইটো পাজল লাগি গ'ল তোমালোকৰ মনত, পাজল লাগিব লগা একো নাই, চব বস্তুৱেই সহজ, চাই লোৱা। একেই আছে, পাঁচটা ঠাইত আমি কি লিখিম? প্লাছ ওৱান ইকুৱেল টু ছয়, কি লিখিম? থ্ৰী বাই ফাইভ ইকুৱেল লিখিম। এতিয়া চাবা, ইয়াত মাত্ৰ এটাই ডিফাৰেঞ্চ, থ্ৰী বাই ফাইভটো আকৌ লিখি লোৱা। কেইটা কৰিব দিছে? ছটা, পাঁচ পূৰণ ছয়, ওপৰটো ছয়টো পূৰণ কৰি দিয়া। ইয়াত এইটো লগত এইটো হোৱা নাই, এইটো লগত এইটো হোৱা নাই, তাত যিটো আছিল। ইয়াত কি কৰিছোঁ আমি? সেই যেতিয়া উলিয়াব দিছে তাক ওপৰটোতো পূৰণ কৰিছোঁ, তলতোতো পূৰণ কৰিছোঁ, ঠিক আছে, সৰহ ল'ব দুইটাতে পূৰণ কৰিছোঁ। পাঁচ ছগুণ ত্ৰিছ, তিনি ছগুণ ওঠৰ, এইটো পালোঁ। তাৰপিছতো কি আছে? ফ'ৰ বাই ফাইভ, পাঁচ পূৰণ ছয়, চাৰি পূৰণ ছয়, চাৰি ছগুণ চৌব্বিছ, পাঁচ ছগুণ ত্ৰিছ, এতিয়া পাই গ'লোঁ। আৰু এটা কথা মনত ৰাখিবা, হয় যদি এইটো বেলেগ দিয়ে, এই পাঁচৰ ঠাইত ছয় দিয়ে আৰু এইটো পাঁচ দিয়ে, তেতিয়া বেলেগ হ'ব নিয়মটো। এতিয়া পাঁচ আছে, এইটো পাঁচ আছে, মানে তলৰ দুটাই একেই হ'ব লাগিব। এইটো এইটো পালোঁ, এইটো এইটো সলনি পালোঁ, এইটো এইটো সলনি পালোঁ, এইটো। এতিয়া আমাক কি লাগে? পাঁচটা পৰিমেয় সংখ্যা। আমি কি লিখিম? এতেকে থ্ৰী বাই ফাইভ পাঁচ ভাগৰ তিনি আৰু ফ'ৰ বাই ফাইভ পাঁচ ভাগৰ চাৰিৰ মাজত থকা পাঁচটা পৰিমেয় সংখ্যা হ'ল। তোমাকে নিজে এবাৰ চেষ্টা কৰা, লিখা। ইয়াত আছে তিনি ত্ৰিছ ভাগৰ ওঠৰ, ত্ৰিছ ভাগৰ ওঠৰ আমি কি লিখিম? ত্ৰিছ ঊনৈছ, তাৰপিছত ত্ৰিছ ভাগৰ বিছ, ত্ৰিছ ভাগৰ একৈছ, ত্ৰিছ ভাগৰ বাইছ, ত্ৰিছ ভাগৰ তেইছ। আমি ত্ৰিছ ভাগৰ চৌব্বিছটো লিখিব নোৱাৰোঁ, কাৰণ ইয়াৰ ইফালে আহিব লাগিব, ইয়াৰ সিফালে যাব। গতিকে কেইটা হৈ গ'ল? আমাক উলিয়াব দিছে কেইটা? পাঁচটা। আমাৰ এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা, এই পাঁচটা ওলাই গ'ল। ঠিক আছে, আৰু
তিনি পাঁচ ভাগৰ তিনি পাঁচ ভাগৰ চাৰি মাজত থকা এই সংখ্যাকেইটা বেলেগ হ'ব পাৰে, এইটো সংখ্যা তোমাক পৰীক্ষা হলত বেলেগ দিব পাৰে, এইটো সংখ্যা বেলেগ দিব পাৰে, এইটো সংখ্যা বেলেগ দিব পাৰে, কিন্তু নিয়মটো একেটাই থাকিব। এইটো বুজি পালা? তাৰপিছত আহা, এইটো মই মুচি দিছোঁ। আৰু বাকী যিকেইটা দিছে, চাৰি নম্বৰ দিছে, চাৰি নম্বৰৰ একটো দুইটো তিনিটো মই লিখি নিদিওঁ, মই জাষ্ট কৈ যাব বিচাৰিছোঁ। তলৰ উক্তিসমূহ সঁচা নে মিছা লিখা, উত্তৰসমূহৰ সমৰ্থনত যুক্তি উল্লেখ কৰিবা, প্ৰতিটো স্বাভাৱিক সংখ্যাই এটা পূৰ্ণ সংখ্যা। মই কৈছিলোঁ নহয় স্বাভাৱিক সংখ্যা লিখি ল'বা, পূৰ্ণ সংখ্যা লিখি ল'বা, তোমালোকে নিজে উলিয়াব পাৰিবা। আৰু নিজে উলিয়ালে সদায় মনত থাকিব, গোটেই জীৱনটো মনত থাকিব। কিন্তু বেলেগে উলিয়াই, বেলেগেতো উলিয়াই দিবই লাগিব বুজিবৰ কাৰণে, কিন্তু নিজৰ মতে কৰিবলৈ চেষ্টা কৰিবা। তাৰপিছত যে প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা হয়নে নহয় চাবা, কৰি পেলাই প্ৰতিটো অখণ্ড সংখ্যা লিখি ল'বা, তাৰপিছত পূৰ্ণ সংখ্যা লিখিবা। প্ৰতিটো পৰিমেয় সংখ্যা এটা পূৰ্ণ সংখ্যা, পৰিমেয় সংখ্যাই পূৰ্ণ সংখ্যা। মই অখণ্ড সংখ্যাই পূৰ্ণ সংখ্যাটো কৰি দিছিলোঁ কিন্তু আগত ভুলতে আছে বুলি, কিন্তু এতিয়া ইয়াতো আছে, গতিকে সেইটো মনত ৰাখিবা। আৰু মুখস্থ নকৰিবা, অংক মুখস্থ কৰিলে নিজে বিপদত পৰিবা। পূৰ্ণ সংখ্যা ঠাইত পৰীক্ষাৰ সময়ত আহি যাব স্বাভাৱিক সংখ্যা, স্বাভাৱিক সংখ্যা ঠাইত আহি যাব অখণ্ড সংখ্যা, অখণ্ড সংখ্যা ঠাইত আহি যাব পৰিমেয় সংখ্যা। গতিকে মুখস্থ নকৰিবা, যিমানখিনি পাৰা বুজি পেলাই কৰিবলৈ চেষ্টা কৰিবা। ঠিক আছে, আজি আমি অনুশীলনী 1.1 কৰালোঁ। আৰু যদি ভিডিঅ'টো চাই সঁচাকৈ ভাল পাইছা বা বুজি পাইছা, কমেণ্ট কৰিবা আৰু লাইক আৰু শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। থেংক ইউ, বাই।